লগিয়া হৈছে অসমে আৰু বিপদে যেন এতিয়া লগেৰা নাই অসমবাসী কাৰণ ইটো পিছত হিটো বিপদ আহি পৰিছে আমাৰ সমুখত প্ৰথমে আমি জানো কিদৰে কৰোনা মহামাৰীৰ সৈতে আমি যুঁজ দি আছিলোঁ আৰু তাৰ পিছত ৰাজ্যৰ বান পৰিস্থিতি আৰু তাৰ লগতে আনে সমস্যা আহি পৰিছে অসমবাসীৰ বাবে কিয়া হৈছে জাপানিজ এনকেফেলাইটিছ আমি জনাব বিচাৰিছো এই তিনিটা সমস্যাৰ সৈতে বৰ্তমান অসমবাসী একেলগে যুঁজ দিবলগীয়া হৈছে আৰু এই তিনিটা সমস্যাই সমানে আসলতে ভাৰাক্ৰান্ত কৰি পেলাইছে অসমবাসীক সেহতে খবৰ জনাব বিচাৰিছো যিদৰে কৰোনাত মৃত লোকৰ সংখ্যা বৃদ্ধি পাইছে জনাব বিচাৰিছো কৰোনাত এই পৰ্যন্ত 70 জন লোকে মৃত্যু কাকোৱালি লৈছে কিন্তু তাৰ বিপৰীতে আমি যদি চাওঁ বানপানীত এতিয়ালৈকে ৰাজ্যত মৃত্যুৰ সংখ্যা হৈছে 93 গৰাকীৰ অধিক লোক আৰু জাপানিজ এনকেফেলাইটিছত সেহতীয়াকৈ প্ৰাণহানি হৈছে 74 জন লোকৰ গতিকে আপুনি সহজে অনুমান কৰিব পাৰিছে কিদৰে আচলতে এই তিনিটা সমস্যা সমানে এতিয়া ভয়াবহ হৈ পৰিছে অসমবাসীৰ বাবে আৰু ৰাজ্য চৰকাৰ জিলা প্ৰশাসন সকলোৰে ওপৰত ভৰসা কৰিছে আমাৰ জনগণে আৰু কিন্তু ৰাজ্য চৰকাৰে যিহেতু কেন্দ্ৰৰ ওপৰত এই সকলো কথা এৰিছে তেওঁলোকে কৈছে যে আমি সহায় বিচাৰিছোঁ কিন্তু যদি সহায় কৰাৰ কথাও কৈছে যদি সহায় বিচাৰিছে বা সহায় কৰিছে তেনেহ'লে কিয় এইসমূহ সমস্যাৰ সৈতে যুঁজি থকা আমাৰ লোকসকলে তাৰ পৰা সকাহ এতিয়াও পাব পৰা নাই আৰু এই বিষয় সন্দৰ্ভত কথা পাতিবৰ বাবে এই মুহূৰ্তত আমাৰ অনুষ্ঠানত দুগৰাকীকৈ বিশিষ্ট লোক সংযুক্ত হৈছে সুভাষ দত্ত ডাঙৰী আমাৰ সৈতে সংযুক্ত হৈছে আৰু আমাৰ সৈতে কিশোৰ ভট্টাচাৰ্য সংযুক্ত হৈছে আপোনালোক দুয়োগৰাকীকে স্বাগতম জনাইছোঁ আজি আমাৰ এই অনুষ্ঠানলৈ আৰু যিহেতু আমি ৰাজ্যৰ শেহতীয়া পৰিস্থিতি বিশেষকৈ যিসমূহ সমস্যাত আমি ভাৰাক্ৰান্ত হৈ পৰিছোঁ এটা দুটা নহয় তিনিটাকৈ সমস্যা আৰু যদি আমি আনুষংগিক সমস্যাসমূহৰ কথা বাদেই দিলোঁ এই তিনিটা সমস্যাৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে চৰকাৰ প্ৰশাসন সমগ্ৰ ৰাজ্যবাসী মই প্ৰথমে এই সন্দৰ্ভত সুভাষ দত্ত জানিব বিচাৰিছোঁ কিদৰে এইসমূহ সমস্যাৰ সৈতে আপোনালোকে মোকাবিলা কৰি ৰাজ্যবাসীক ইয়াৰ পৰা পৰিত্ৰাণ দিয়াৰ চেষ্টা কৰিছে কিমান দূৰ সফল হৈছো বুলি ভাবিছে চাওক আজি আমাৰ বানপানীৰ যিটো পৰিস্থিতি এই বান পৰিস্থিতিৰ সম্পৰ্কত ইতিমধ্যে আমি আপোনালোকৰ লগতো কথা পাতিছো বা ইতিমধ্যে আমি গোটেই কথাখিনি স্পষ্টকৈ কৈছোৱেই ইয়াৰ সমসাময়িকভাৱে আমাৰ কোভিড সৃষ্ট যিটো পৰিৱেশ এই পৰিৱেশটোৰ সম্পৰ্কত ইতিমধ্যে আপোনালোকে দেখিছে যে ৰাজ্য চৰকাৰে যৎপৰণ আছে আমাৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত ইতিমধ্যে চেষ্টা আমাৰ অব্যাহত আছে আৰু আমি আশা কৰোঁ যে ৰাজ্যখনৰ এই পৰিস্থিতিটো নিয়ন্ত্ৰণৰ কাৰণে আমাৰ ৰাজ্য চৰকাৰ সফল হ'ব আৰু আগন্তুক সময়খিনিৰ কাৰণে যিখিনি চেষ্টা কৰিবলৈ গোটেইখিনি কৰিছে এতিয়া ইয়াৰ লগে লগে জাপানিজ এনকেফেলাইটিছ যিটো ৰোগ এই ৰোগৰ যিটো প্ৰাদুৰ্ভাৱ এইটো আজি নহয় আজি যদি আপোনালোকে চাই যে 2005 চনমানৰ পৰা আমাৰ সমগ্ৰ অসমত এই জাপানিজ এনকেফেলাইটিছ ৰোগটোৱে বিশেষকৈ উজনি অসমৰ কেইবাখনো জিলাত খুব সাংঘাতিক এটা অৱস্থাৰ সৃষ্টি কৰি আহিছে আৰু যিটো ৰোগ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে 2008 চনৰ পৰাই ভেকচিনেশ্যন আৰম্ভ হৈছিল 2008 চনৰ পৰা আৰম্ভ হৈ ভেকচিনেশ্যনটো সমগ্ৰ ৰাজ্যখনতে সেই সময়ৰ কংগ্ৰেছ দলৰ যিখন চৰকাৰ এই চৰকাৰখনৰ দিনত সম্পূৰ্ণ ৰাজ্য গোটেই অসমত সম্পূৰ্ণ তেখেতসকলে কৰিব নোৱাৰিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত আমাৰ চৰকাৰ অহাৰ পিছত ইতিমধ্যে আমাৰ সমগ্ৰ অসমতেই এই জাপানিজ এনকেফেলাইটিছ ৰোগটো যিটো ভেকচিন বা ইয়াৰ নিৰ্মূল কৰিবৰ কাৰণে যিখিনি চেষ্টা এইখিনি অব্যাহত আছে আৰু যাৰ কাৰণে যোৱা দুটা বছৰত পূৰ্বৰ সময়খিনিৰ তুলনাত জাপানিজ এনকেফেলাইটিছ ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যাটো পূৰ্বৰ তুলনাত যথেষ্ট কম অৰ্থাৎ যথেষ্ট নিয়ন্ত্ৰণলৈ আহিছে আৰু যোৱা বছৰ বিশেষভাৱে যোৱা বছৰটোত পূৰ্বৰ বছৰবিলাকৰ তুলনাত যথেষ্ট কম সেইকাৰণে আমি আশা কৰোঁ যে এই বছৰো এনেকুৱা ধৰণৰ বহুতো কেছ ইতিমধ্যে আমাৰ সন্মুখলৈ আহিছে আৰু ৰাজ্য চৰকাৰ স্বাস্থ্য বিভাগে চেষ্টা কৰি আছে ডিব্ৰুগড়তে আমাৰ সাংবাদিকে তাত যি অনুসন্ধান কৰিছে বা স্বাস্থ্য বিভাগৰ সৈতে কথা পাতিছে কৈছে যে পূৰ্বৰ চৰকাৰে সকলোকে ভেকচিন দিব পৰা নাছিল আপোনালোকে দিব পাৰিছে কিন্তু আমাৰ যি নিজাববীয়া অনুসন্ধান যিমান সংখ্যক ভেকচিন লাগে কাৰণ আপুনি কৈছে জাপানিজ এনকেফেলাইটিছ আমাৰ বাবে নতুন ৰোগ নহয় আমি আগৰ পৰা ইয়াৰ সৈতে যুঁজ দিছোঁ যিটো বেমাৰৰ সৈতে আমি আগৰ পৰা যুঁজ দিছোঁ গতিকে তাৰ বাবে যিমান সংখ্যক ভেকচিন লাগে সিমানখিনি কিন্তু ভেকচিন নাই বা যি ব্যৱস্থা ল'ব লাগে এই ক্ষেত্ৰত কিন্তু বহু ক্ষেত্ৰত আপোনালোকে মৌনতা অৱলম্বন কৰি আছে নহয় কথাটো তেনেকুৱা নহয় ইতিমধ্যে ডিব্ৰুগড় শিৱসাগৰ এই জিলাবিলাকত ভেকচিনেশ্যনটো যোৱা সময়খিনি হৈছে
যোৱা সময়খিনিত ভেকচিনেশ্যন হোৱাৰ পিছতো ইয়াত মাজে মাজে এই ৰোগটো পুনৰ ইয়াত মানে দেখা দিছে বা বহুত লোক ইয়াত আক্ৰান্ত হৈছে গতিকে ৰাজ্যৰ চৰকাৰে যোৱা সময়খিনিত যথেষ্ট চেষ্টা কৰিছে চেষ্টা কৰাৰ কাৰণে এই ৰোগটো যথেষ্ট নিয়ন্ত্ৰণত আহিছে গতিকে এই সময়খিনিত এতিয়ালৈকে 76 জন লোকৰ প্ৰাণহানি হৈছে জাপানীজ এনকেফেলাইটিছত হয় হয় 76 জন লোকৰ ইয়াত প্ৰাণহানি হৈছে আৰু পূৰ্বৰ তুলনাত পূৰ্বতে ইয়াৰ প্ৰাদুৰ্ভাৱ যথেষ্ট বেছি আছিল আৰু ৰাজ্য চৰকাৰখনে আচলতে এই বছৰটোত কোভিডৰ লগত যুঁজ দিব লগা হোৱাৰ কাৰণে স্বাস্থ্য বিভাগৰ একেখিনিয়ে কৰ্মচাৰী একেখিনিয়ে ডক্টৰ একেখিনিয়ে ষ্টাফ একেখিনি মানুহে এতিয়া জাপানীজ এনকেফেলাইটিছৰ লগতো যুঁজিব লগা হৈছে কৰোনাৰ বিৰুদ্ধেও কাম কৰিব লগা হৈছে গতিকে স্বাভাৱিকতে এটা অসুবিধা ৰাজ্যখনৰ এই ঠাইবিলাকত এইটো স্বাভাৱিকতে আহিছে সন্তুষ্টি লভে আমি কৰোনাৰ কথাই কওঁ বা এবাৰ যিহেতু বানপানী প্ৰসংগ কওঁ বা জাপানীজ এনকেফেলাইটিছ ইতিমধ্যে সুভাষ দত্ত ডাঙৰে উল্লেখ কৰিছে যে পূৰ্বতকৈ মৃত্যুৰ সংখ্যা কমিছে পূৰ্বতকৈ আক্ৰান্তৰ সংখ্যা কমিছে কমিছে বুলি এই তথ্য ডাঙৰে আচলতে কিয় সন্তুষ্টি লভা যায় আৰু তেওঁ আন এক কথা কৈছে যে পূৰ্বৰ চৰকাৰে ভেকচিন তেওঁলোকে সময়মতে দিয়া নাছিল বা প্ৰয়োজনীয় ভেকচিন দিব পৰা নাছিল কিছু ভট্টাচাৰ্য কথাটো তেনেকুৱা নহয় প্ৰাকৃতিক দুৰ্যোগ বা আপোনাৰ বানপানী বা মহামাৰী এইবিলাকে কোনো চৰকাৰ চাই দল চাই পেলাই নাহে এইবিলাক সময়ে সময়ে মানে মানৱ সমাজক এই মহামাৰী হওক বা প্ৰাকৃতিক দুৰ্যোগ হওক বিপৰ্যস্ত কৰি আহিছে কিন্তু সমস্যাটো হৈছে কি যে আমি হয়তো মই এইটো চৰকাৰ বুলি কথাটো ক'ব খোজা নাই এই অসমৰ সমস্যাসমূহ যিকোনো চৰকাৰেই নহওক কিয় তাক প্ৰাধান্যৰ ভিত্তিত প্ৰাথমিকতাৰ ভিত্তিত যিদৰে মানে চিনাক্ত কৰি পেলাই যিধৰণে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগে এক দীৰ্ঘম্যাদী আঁচনি কিছুসংখ্যক কিছু বিষয়ৰ বাবে দীৰ্ঘম্যাদী আঁচনি কিছুসংখ্যক বিষয়ৰ বাবে হস্তম্যাদী আঁচনি এইটো যিটো কৰিব লাগে সেইটো আমাৰ চৰকাৰবিলাকে কৰাত ব্যৰ্থ হৈছে এইটো মানে সকলোৱে স্বীকাৰ কৰিব লাগিব বিশেষকৈ বানপানীৰ ক্ষেত্ৰত দেখিছোঁ আমি আৰু এই সময়ছোৱাতে বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ হয় জাপানীজ এনকেফেলাইটিছ হয় এইটো হৈ আহিছে বিগত কেইবাটাও বছৰ ধৰি আমি ইয়াৰ কাৰণে এটা সুপৰিকল্পনা ল'ব লাগে আৰু আমাৰ কাৰণে পৰিকল্পনা গ্ৰহণৰ সময় হৈছে আপোনাৰ খৰালিৰ যিটো সময় সেই অক্টোবৰৰ পৰা ধৰক আমাৰ ইয়াত এনেও আমাৰ ৱৰ্কিং ছিজন কম পৰিকল্পনাৰ সময় কম খৰালিৰ অক্টোবৰৰ পৰা আৰম্ভ কৰি আপ টু মাৰ্চ এই সময়ছোৱাত অসমত সকলোবোৰ পৰিকল্পনা কৰিব পৰা যায় বা ইয়াত আমি এই কামসমূহ কৰিব পৰা যায় এইবাৰ দেখা গৈছে যে চৰকাৰে এই সময়ছোৱাত যি মাছোৱাৰীবোৰ যিদৰে নিৰ্মাণ কৰিব লাগিছিল সেইখিনি কৰাত ব্যৰ্থ হ'ল যদিও আৰম্ভহে কৰিলে তাক সমাপ্ত কৰিব নোৱাৰিলে বা কোভিড আহিল কোভিড 19ৰ লগে লগে যে এইবোৰ সমস্যা আহিব পাৰে সেইটো যিটো অনুধাৱন কৰিব পাৰিব লাগিছিল সেইটো কৰা নহ'ল তাৰ কাৰণে প্ৰস্তুতি কৰা নহ'ল আৰু আমি দেখিছোঁ আৰু অসমৰ ৰাইজেও দেখিছে যে কোনোবাখিনিত যেন চৰকাৰখনৰ এই সমস্যাসমূহ মোকাবিলা কৰিবৰ কাৰণে যিটো তেখেতসকলৰ মাজৰ আন্তঃ বিভাগবিলাকৰ যিটো মাজৰ যিটো আন্তঃ সহযোগিতা সেইটো যেন কোনোবাখিনিত আমি অভাৱ দেখিছোঁ কিন্তু মই ভাবোঁ যে পৰৱৰ্তী সময়ত এই অসমৰ বানপানী সমস্যাক লৈ পেলাই পৰৱৰ্তী সময়ত এক দীৰ্ঘম্যাদী আঁচনি গ্ৰহণ কৰাৰ সময় আহিছে বিশেষজ্ঞক লৈ পেলাই এই বানপানী সমস্যাৰ স্থায়ী সমাধান কিদৰে কৰিব পাৰি তাৰ প্ৰতি এটা মানে এটা সুদূৰপ্ৰসাৰী মানে তাৰ যাতে প্ৰভাৱ ইতিবাচক প্ৰভাৱ যাতে অসমৰ ৰাইজে পায় তাৰ কাৰণে কিন্তু আমাৰ চৰকাৰে ব্যৱস্থা গ্ৰহণৰ সময় আহিছে কিন্তু দুৰ্ভাগ্যৰ কথা কি যোৱা সময়ছোৱাত দেখিলোঁ এইখন চৰকাৰৰ পৰা অসমৰ মানুহৰ বহুত প্ৰত্যাশা আছিলে কাৰণ বহুত প্ৰতিশ্ৰুতি দিছিলে চৰকাৰখনে আৰু সেইকাৰণে অসমৰ মানুহে একদম হিলডাল ভাঙি গৈ পেলাই এইখন চৰকাৰক ভোট প্ৰদান কৰি অসম চৰকাৰ এইখন চৰকাৰক ক্ষমতালৈ আনিছিলে জনসাধাৰণে আচলতে বাছনি কৰিছিলে তেওঁলোকে আশা কৰিছিলে যে এই মহা সংকটৰ পৰা উদ্ধাৰ কৰিব পাৰিব আৰু আমি এই সন্দৰ্ভত আপোনালোক দুয়োগৰাকীৰ সৈতে কথা পাতিম যিহেতু এই মুহূৰ্তত আমাৰ সৈতে বিশেষজ্ঞ চিকিৎসক নবনীল বৰুৱা ডাঙৰীয়া সংযুক্ত হৈছে গতিকে মই তেওঁৰ সৈতে কিছু কথা পাতিব বিচাৰিছোঁ এই তিনিওটা বিষয় সন্দৰ্ভত নবনীল বৰুৱা আপোনাক স্বাগতম জনাইছোঁ আমাৰ বাতৰিলৈ আমি কথা পাতি আছোঁ কিদৰে আমি কেইবাটাও আচলতে সংকটৰ সৈতে এই মুহূৰ্তত আমি যুঁজি আছোঁ কৰোনা মহামাৰী জাপানী
Assamese encephalitis or Homantol Pabe, a Banpani Homosa. Our Hahol Burity, Uber Poikoi, Telukas, or the Nizor Mod Dangi, who is taking to Protibar Solote, a Duita Poikoi, Dekazet, Telukazi, Telukor, Rasnated Liptohoi, Rasnotic Jongok into Tarbi Poites, Yatu Pugibo like a Hombaki Rise, a Moha Hongkoto Hoite, Zuzizu Solote, Hagori Poris, a Hombaki Rise, Hokoluke like a Yarpra Poitanorupai. Japanese encephalitis of কথাটো প্রথমতে যদি আহো মই নিজে এজন নিউরোসার্জন আৰু আমি আটাকে বেছিকৈ এবলেক দেখা পাওঁ জাপানিজ encephalitis ভাৰত অসমত প্ৰায় 4 দশক পুৰণি আৰু ভেকচিনে অসমত দিয়াবত কৰো 2 দশকমান হৈ গ'ল তেনে স্থলত আজি অসমত ব্যাপকভাৱে ভেকচিনেচনটো কৰিব নোৱাৰাটো চৰকাৰৰ বিফলতা এটা চৰকাৰ মানে কোন দলৰ চৰকাৰ হেতু মই কোৱা নাই চৰকাৰ সামগ্ৰিকভাৱে শব্দটো ব্যৱহাৰ কৰিছে আৰু দ্বিতীয় কথা Japanese encephalitis অকল ভেকচিনেৰে ৰোধ কৰে তেনেকুৱা নহয় আৰু বহু কিছু কথা আছে সামাজিক কথা আছে গাহৰি পালন কেনেকে কৰিব লাগে ঘৰৰ কিমান সৰ কৰিব লাগে এইবিলাক কথাও লগতে সংযুক্ত কিন্তু দুৰ্ভাগ্যবশতঃ জাপানিজ encephalitisটো এতিয়া কোনো তাত ৰাজনৈতিক সমক সৃষ্টি নহয় জাপানিজ encephalitisত মানুহ মৰিলেও সেইটো ডাঙৰ খবৰ নহয় বা জাপানিজ encephalitisৰ কাৰণে কিবা কৰিলেও সেইটোৰ দ্বাৰা ভূতত একো লাভ নহয় সেই কারণে সহায়কতে এতিয়া সকলো কথা করোনার ভালে কইছে উদাহরণ স্বরূপে আইডিএসপি বলি এটা স্বাস্থ্য বিভাগৰ সেল আছে ইনফেকশিয়াস ডিজিজেস সার্ভেলেন্স প্রোগ্রাম হেতু প্রথমতে তারপরে করোনাটো বেলেক কৰি কৰা হৈছিল তাৰছত আকৌ সংলগ্ন কৰা হল ইত্যাদি ধৰণৰ যিটুক মানে এটা কনফিউজন বা খেলিমেলি এতিয়াও চলি আছে আৰু যিটো স্বাভাৱিক কথা যে করোনাৰ বা কোভিড 19ৰ ক্ষেত্ৰত ইমান জোৰ দিয়াৰ কাৰণে জাপানিজ encephalitis টো মানুহে ক্ষেত্ৰত গুৰুত্ব নিদিয়াৰ কাৰণে আজি ইমানবোৰ মানুহৰ মৃত্যু হৈছে আৰু মই ভাবো কোনো ডেডিকেটেড প্ৰগ্ৰাম যিটো থাকিব লাগিছিল যে ভেকচিনটো কেনেকে দিব কাক দিব কেনেকে বৃহৎ অঞ্চল কভাৰ কৰিব সেইটো নাই সাধাৰণ কথা এটা কৰিব পৰা গ'ল হয় যে স্কুল কলেজত এডমিশ্যন পাবলৈ হ'লে জাপানিজ encephalitisৰ ভেকচিনেশ্যনৰ চাৰ্টিফিকেটখন লাগিব বা ঠিক তেনেকে কেঞ্চাৰ চাৰ্ভিক্সৰ কাৰণে গাভৰু ছোৱালীক ইনজেকশ্যন দিব পৰা যায় সেইবিলাক কৰা নহয় আচলতে স্বাস্থ্য বস্তুটো যদি সমক সৃষ্টি কৰিব নোৱাৰে সেইটোত কোনো চৰকাৰৰ বৰ বিশেষ তাত ইণ্টাৰেষ্ট নাথাকে কাৰণ ৰাজনৈতিক সকলো বস্তু আজিকালি ভোটেৰে জোখা হয় সকলো বস্তু আজিকালি আন্তঃগাঁথনি কিবা কৰিলে সেইটোৰ পৰা ভোট যুদ্ধত কি লাভ হ'ব সেইটোহে চোৱা হয় আৰু তাৰ কাৰণে অকল ৰাজনীতিবিদকে দোষ নিদিওঁ তাৰ কাৰণে ৰাইজো সমানেই জগৰীয়া কাৰণ ৰাইজেও মূল্যাংকন শুদ্ধভাৱে কৰিব নোৱাৰে হয় নবীন বৰ ডাঙৰী আপুনি গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছে আসলতে এই জাপানিজ encephalitisৰ ভেকচিনৰ কিদৰে আসলতে প্ৰয়োগ কৰা হ'ব বাস্তৱ ক্ষেত্ৰত কিদৰে আসলতে এই আসনি সফল ৰূপায়ণ হ'ব যেহেতু সুভাষ দত্ত ডাঙৰী আমাৰ কৈতে আছে তেওঁ ভেকচিনৰ প্ৰসংগ উত্থাপন কৰিছিল গতিকে মই তেওঁৰ পৰা জানিব বিচাৰিছো যে যিখিনি কথা নবীন বৰ ডাঙৰীয়ে উল্লেখ কৰিছে বাস্তৱত সেইখিনি হ'বৰ বাবে বা জাপানিজ encephalitisৰ কৈতে যুঁজ দিবৰ বাবে আপোনালোকে কেনেকুৱা আগতে আপোনালোকে প্ৰস্তুতি কৰিছে বা এতিয়ালৈকে কিমানখিনি সফল হৈছো বুলি ভাবিছে মই চাওক এতিয়াও কেইবাখন জিলাত আমাৰ ভেকচিনেশ্যনটো কমপ্লিট হোৱা নাই এতিয়াও কেইবাখন জিলা বাকী আছে আৰু সেই জিলাখিনিত আগন্তুক সময়খিনিত সেই জিলাবিলাকতো এই ভেকচিনেশ্যনৰ কথাটো ৰাজ্য চৰকাৰে সক্ৰিয়ভাৱে কাম কৰি আছে আৰু আমি আশা কৰিছোঁ যে আৰু দুটা বছৰৰ ভিতৰত এই ৰোগটো নিয়ন্ত্ৰণলৈ আহিব এনেধৰণে আমাৰ ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে ইতিমধ্যে কৈছে আৰু লগে লগে মই কিছুটা এটা কথা কৈছিলে মই কথাটো উত্তৰ দিব বিচাৰিছোঁ এনেকে ধৰণে তেখেতসকলে আজি এই বানপানীক লৈ বা আমাৰ বান ব্যৱস্থাপনাক লৈ তেখেতসকলৰ কংগ্ৰেছ দলে বিশেষভাৱে কিছুমান অপপ্ৰচাৰ চলাই আছে সেই অপপ্ৰচাৰবিলাক কেনেকুৱা ধৰণৰ বিগত বছৰটোত আমাৰ ৰাজ্যখনত মথাউৰি ছিগিছিলে 38টা হয় 38টা মথাউৰিৰ ভিতৰত 36টা মথাউৰিয়ে ছিগা অংশ মেৰামতি কৰা হ'ল যোৱা বছৰ ছিগা মথাউৰি মেৰামতি কৰিবলৈ এইবছৰলৈ বাকী ৰখা নাছিল এই বছৰত 20টা মথাউৰি ছিগিছে এই 20টা মথাউৰি কিন্তু যোৱা বছৰ ছিগা মথাউৰিকেইটা নহয় এই বছৰ ছিগা মথাউৰিকেইটা বেলেগ আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে কংগ্ৰেছ চৰকাৰ যেতিয়া আছিল কংগ্ৰেছ চৰকাৰ থকাৰ সময়তে সেই সময়ত ছিগা 91টা মথাউৰি কিন্তু ছিগা মেৰামতি কৰা হৈছে আমাৰ চৰকাৰৰ দিনত আৰু যোৱা সময়খিনিত আমাৰ ৰাজ্যৰ চৰকাৰে বিশেষভাৱে আমাৰ জলসম্পদ বিভাগে বিশেষভাৱে কেইবাখনো খহনীয়াৰ আঁচনি 145খন খহনীয়া আঁচনি পাৰ্কোপাইন দিয়ে হওক বা আজি জিঅ' বেগ দিয়ে হওক আজি এই আঁচনিখন সফল কৰাৰ কাৰণে বহুত ঠাইত এবাৰ খহনীয়াৰ পৰা আমাৰ ৰাজ্যখনৰ বহু ঠাই আজি ৰক্ষা পৰিছে গতিকে এনেকুৱা নহয় যে এইবাৰ বানপানীটো আগৰবাৰৰ নিচিনা নহয় কাৰণ এইবাৰ স্বাভাৱিক পৰিমাণতকৈ প্ৰায় 19% বেছি বৰষুণ হৈছে আৰু মথাউৰিবিলাক যিহেতু নেকি মাটিৰ গতিকে বেছি পৰিমাণৰ বৰষুণ যেতিয়া হৈ আছে
মথাউৰিবিলাকৰ যিটো ক্ষমতা, বহন যিটো ক্ষমতা, এই বহন ক্ষমতাটো স্বাভাৱিকতে কমি যায়। গতিকে এই সময়খিনিত ৰাজনীতি কৰাতকৈ মই ভাবোঁ যে বান বিধ্বস্ত ৰাইজৰ কাষত গৈ তেখেতসকলৰ লগত লগ দিয়া ভাল। আৰু এই সময়ত কিন্তু কংগ্ৰেছ দলে এইটো কৰা নাই। কংগ্ৰেছ দলে ক'ব বিচাৰিছে যে বিজেপি চৰকাৰ আহিছে কাৰণে বৰষুণ বেছি আহিছে, বানপানী বেছিকৈ আহিছে, এই ধৰণৰ কথাবিলাক কোৱাতকৈ মই ভাবোঁ যে তেখেতসকলৰ দিনৰ যিবিলাক কাম, এই কামবিলাক আমাৰ চৰকাৰখনে ৰিপেয়াৰ কৰিব লগা হৈছে। বিশেষকৈ 272 কিলোমিটাৰ মথাউৰি সবলীকৰণৰ কাম আমাৰ চৰকাৰৰ দিনত হৈছে। 16 চনৰ পিছৰ এই হিচাপখিনি আমি দিব বিচাৰিছোঁ। আৰু মই আশা কৰোঁ যে এইবাৰ যিদৰে বৰষুণ হৈছে বা এইবাৰ একে লেঠাৰিয়ে যেনেকৈ এইবাৰ বানপানীটো আহিছে, খুব অনাই 3টা বানপানী এবাৰ হ'ল, চেষ্টা কৰিছো কোনো দলক উদ্দেশ্যি নহয়, দল যিয়ে নহওক, শাসনত যি থাকে জনগণে যিহেতু এটা বিশ্বাসত তেওঁলোকক আচলতে অধিষ্ঠিত কৰে, গতিকে বিচাৰিব মহাসংকটৰ সময়ত উদ্ধাৰ কৰাটো। আপুনি থাকক কিশোৰভট্ট ডাঙৰীয়া, যিকেইটা আপোনাৰ প্ৰশ্ন উত্তৰ সুভাষ দত্ত ডাঙৰীয়াই দিছে আৰু তেওঁ আৰু এটা কথা উল্লেখ কৰিছে, কিন্তু আমি দেখা পাইছো যে এইবাৰ কৰোণা মহামাৰীৰ প্ৰসংগক টানি আনি কিন্তু আন সকলো বিষয়ক যিমান প্ৰাধান্য দিব লাগিছিল সিমান কিন্তু দিয়া হোৱা নাই, আন বিষয়ত কিন্তু প্ৰাধান্য পোৱা নাই, বা সমানে যিহেতু বানত আক্ৰান্ত হৈ মৃত্যু ঘটিছে, বা এতিয়াও কেইবাখনো গাঁৱৰ বহু লাখৰ ঘৰত লোক আচলতে পানীৰ তলত আছে, সেই সমস্যাক লৈ বা জাপানীজ এনকেফেলাইটিছক লৈ যি গুৰুত্ব দিব লাগে, কৰোণা মহামাৰী দেখা গৈছে অধিক প্ৰাধান্য পাইছে বুলি জনগণে ক'ব বিচাৰিছে, বা আমাৰ যি প্ৰতিবেদন আমি যি দেখা পাইছোঁ সেয়া কিন্তু এবাৰ দৃষ্টিগোচৰ হৈছে। নহয় এইটো চাওক, এতিয়া আমি মই এজন কংগ্ৰেছী কৰ্মকৰ্তাই কৈছো কাৰণে এই কথাটো মানে হ'ব এনেকুৱা নহয়, অসমৰ সাধাৰণ জনতাই কি কৈছে আমি সেই কণ্ঠস্বৰে শুনিব লাগিব। চৰকাৰৰ দায়িত্ব হ'ল জনসাধাৰণৰ কথা শুনা আৰু জনসাধাৰণৰ যি দুৰ্যোগ হৈছে তাক অনুধাৱন কৰি সেইমতে ব্যৱস্থা গ্ৰহণ কৰা। সুভাষ দত্ত ডাঙৰীয়াই ঠিকেই কৰিছে যে মঠৰ সবলীকৰণৰ প্ৰচেষ্টা হাতত লোৱা হৈছিল, কিন্তু মঠৰ কামসমূহ সম্পূৰ্ণই নহ'ল। যিসমূহ মাথৰে মই এবাৰ বহু কেইবাখনো জিলা, অন্তত কামৰূপ, নলবাৰী বা বৰপেটা জিলা মই নিজেই ভ্ৰমণ কৰিছো, মই দেখিছো যে মথাউৰি সবলীকৰণৰ যি কাম সেয়া আধৰু হৈ গ'ল আৰু তেনেকুৱা ঠাইসমূহতে মথাউৰি চিকিছে। গতিকে মই এইটো কথা ক'ব খুজিছো যে কাম এটা যেতিয়া হাতত লোৱা হয় সেই পইচাটো যাতে অপচয় নহয় আৰু তাক যাতে নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত শেষ কৰিব লাগে, শেষ কৰিব পৰা যায়, সেই ব্যৱস্থাটো চৰকাৰখনে কৰিব লাগে। আৰু এই সময়ছোৱাত আপুনি সঠিকভাৱে কৈছে, এই সময়ছোৱাত চৰকাৰখনৰ মূল ফোকাছটো অকল কৰোণাক সীমাবদ্ধ কৰি ৰখা হৈছে। সকলো আমি জানো যে এই কৰোণা মহামাৰীৰ বিৰুদ্ধে গোটেই বিশ্বই যুঁজিছে, আমিও যুঁজিব লাগিব, আৰু অনাগত দিনতো যেতিয়ালৈকে ইয়াৰ ভেকচিন নোলায় বা যেতিয়ালৈকে ইয়াৰ ঔষধ নোলায় তেতিয়ালৈকে আমি এই যুদ্ধখনত আমি সকলোৱে সন্মিলিতভাৱে ইয়াৰ বিৰুদ্ধে যুদ্ধখন চলাই যাব লাগিব। কিন্তু তাৰ অৰ্থ এইটো নহয় কৰোণা আহিল কাৰণে আমি বানপানীক এলাগি কৰিম, কৰোণা আহিল কাৰণে আমি জাপানীজ এনকেফেলাইটিছৰ বিষয়টো এলাগি কৰিম, এনেকুৱা হ'ব নালাগে। আৰু যোৱা সময়ছোৱাত আপোনালোকে দেখিছে এই কৰোণা মহামাৰীক লৈ জনসাধাৰণে বিভিন্ন ধৰণে বিপৰ্যস্ত হৈছে, কিন্তু আজি অৰ্থনৈতিক কঁকাল ভাঙি গৈছে, আজি মূল্যবৃদ্ধি তুংগত উঠিছে। আমি দেখিছো যে কৰোণাৰ নামত চিকিৎসা বিভাগে বা স্বাস্থ্যমন্ত্ৰী যিদৰে দেখিছো আমি সক্ৰিয়তা, তাৰ তুলনাত আমি কিন্তু যোগান বিভাগৰ সক্ৰিয়তা দেখা নাই। মূল্যবৃদ্ধিৰ ৰোধত চৰকাৰখন ব্যৰ্থ হৈছে, বা তাৰ তুলনাত প্ৰধান সেনাপতি হিচাপে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে যি সমন্বয়কৰ ভূমিকা পালন কৰি সকলোবোৰ বিভাগক সক্ৰিয় কৰি জনসাধাৰণক এই বিপৰ্যয়ৰ সময়ত সকাহ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, সেই কথাও জনসাধাৰণৰ পৰিলক্ষিত হোৱা নাই। গতিকে এইটো মই অকল মই কিশোৰ ভট্টাচাৰ্য কংগ্ৰেছ কৰ্মকৰ্তাই কৈছো কাৰণেই যে এই কথাটো আমি চৰকাৰক সমালোচনা কৰিছো এইটো নহয়, এইটো সাধাৰণ মানুহৰ মুখে মুখে হৈ গৈছে। আৰু চৰকাৰ এখনে যেতিয়ালৈকে দেৱালীখন নপৰে তেতিয়াহ'লে সেই চৰকাৰে কিন্তু তেওঁলোকে ৰাইজৰ মনৰ ভিতৰত কি হৈ আছে, কি চিন্তা হৈ আছে, সেই কথাটো অনুসন্ধান কৰিব নোৱাৰে। গতিকে ইয়াৰ উত্তৰ নিশ্চয় আমিতো আৰু কোনো অনন্তকাললৈ শাসন ক্ষমতাত থাকিব নোৱাৰে, গতিকে ইয়াৰ উত্তৰ সময়ে সময়ে সেইকাৰণে জনসাধাৰণে দি আছে। আৰু অহা সময়ছোৱাতো নিশ্চয় জনসাধাৰণে তেওঁলোকৰ এই বিক্ষোভ বা ক্ষোভ বা মনৰ ভিতৰত মানে যি ধৰণৰ চিন্তাবোৰৰ উদ্ৰেক হৈছে তাৰ ওপৰত নিশ্চয় গণতান্ত্ৰিকভাৱে দিব।
কিন্তু প্রশ্ন হল কি সরকার আহিব সরকার যাব কোনোবা দলে সরকার করিব কোনোবা দল আহিব কোনোবা দল যাব সেইটো প্রশ্ন নয় প্রশ্ন হল কি রাজ্যখনৰ জনসাধারণে হয় নিশ্চয় কোন সরকার কোন দলৰ সরকার কি গুরুত্বপূর্ণ নহয় রাইজৰ বাবে কথা হৈছে যে তেওঁলোকক এই সমস্যাসমূহৰ স্থায়ী সমাধান লাগে বিশেষকৈ চিকিৎসক নবনীল বৰুৱা ডাঙৰীয়া যেহেতু আমাৰ সৈতে আছে নবনীল বৰুৱা ডাঙৰীয়া আপুনি নিশ্চয় শাসক বিৰোধী দুয়োপক্ষৰ ভাষ্য শুনিছে বৰ্তমানৰ এই পৰিস্থিতি পৰিৱেশৰ ওপৰত ইয়াৰ পূৰ্বে আপুনি কৈছিলে যে ভেকচিন প্ৰস্তুতকৰণকে ধৰি আচলতে কিদৰে আমি এই মহাসংকটৰ সৈতে যুঁজ দিব লাগে গতিকে এই দুয়োটা পক্ষৰ ভাষ্য শুনাৰ পাছত আপুনি কি ক'ব বিচাৰিব এগৰাকী বিশেষজ্ঞ চিকিৎসক হিচাপে হওক বা এগৰাকী অসমৰ এগৰাকী সচেতন লোক হিচাপে হওক এই বিষয়ত কি ক'ব চাওক মই দুইজনৰ কথাখিনি শুনিলোঁ কিশোৰ ভট্ট ডাঙৰীয়াৰ কথাও হওক বা সুভাষ দত্তৰ কথাই হওক স্বাভাৱিকতে দুইজন ৰাজনীতিবিদ আৰু ৰাজনৈতিক এংগলটো তাত বেছিকৈ থাকিব তাত কোনো সন্দেহ নাই কিন্তু আচল কথা হ'ল যে কোন ভোটাতিকে কোন হাৰে সেইটো মই এজন চিকিৎসক হিচাপে মোৰ একো আহে নাযায় মোৰ কথা হ'ল ৰাইজে সেইটো সুবিধাখিনি পাব লাগিব মই জাপানীজ এনকেফেলাইটিছলৈ ঘূৰি আহিব খুজিছোঁ এনকেফেলাইটিছৰ যিটো ভেকচিন আজি দুটা দশকৰ বেছি হ'ল আমি দি শেষ কৰিব পৰা নাই আমি জনসাধাৰণক আমি ভালকৈ লগত ল'ব পৰা নাই আৰু অথচ চৰকাৰে কয় যে হেৰি আহিলে শেষ হ'ব কৰোণাৰ ভেকচিন আহিলেই শেষ হ'ব যদি 40 বছৰ পুৰণা ৰোগটোক আমি ভেকচিন দি শেষ কৰিব পৰা নাই তেনেহ'লে কেনেকৈ আশা কৰিব পৰা যায় যে কাইলৈ কৰোণাৰ ভেকচিন ওলালে আমাৰ কৰোণাও ঠিক হ'ব সেইকাৰণেই কওঁ যে সকলো বিভাগে সমান্তৰালভাৱে কাম কৰিব লাগে আৰু এটা গুৰুত্বপূৰ্ণ কথা মই এইখিনিতে উনুকিয়াব খুজিছোঁ যে এই যে ক'লে মথাউৰি সবলীকৰণ হ'ল বা ৰিপেয়াৰ হ'ল নহ'ল এই কথাবিলাক কোনে হিচাপ ৰাখিছে যে বিত্ত বিভাগে কোন কোন বিভাগক এতিয়া যিটো বান নিয়ন্ত্ৰণ বিভাগক কিমান টকা দিছে তেওঁলোকে যিটো মানে অকল কাগজে পত্ৰ টকা নহয় সঁচাই টকা পাইছে নে নাই কোন বিভাগে কিমান টকা পাইছে নে এনেকুৱা হৈছে যে অসমৰ মন্ত্ৰীসকলে কমকৈ টকা পায় আৰু অন্যই বেছিকৈ টকা পায় এই কথাবিলাকো কিন্তু মই ভাবোঁ সংবাদ জগতে ভালকৈ বিচাৰিব লাগে নবনীল বৰুৱা আপুনি কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ সমান্তৰালভাৱে সুভাষ দত্ত ডাঙৰীয়া কিশোৰ ভট্টাচাৰ্য আপোনালোক দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত আমি ক'ব বিচাৰিছোঁ যে আচলতে কোনো সমালোচনাৰ খাতিৰত নহয় আমি এই সকলোখিনি সমস্যা আচলতে বাস্তৱ যিখন ছবি যিখন জীয়া ছবি আমাৰ সাংবাদিকসকল গৈ বিভিন্ন স্থানত প্ৰত্যক্ষ কৰিছে সেই ছবিখনে আমি দাঙি ধৰিব চেষ্টা কৰিছোঁ ইয়াত শাসক বিৰোধীয়ে তেওঁলোকে নিজৰ নিজৰ নবনীল বৰডাঙৰে কোৱাৰ দৰে তেওঁলোকৰ ৰাজনৈতিক লাভালাভ থাকিব বা চিন্তা থাকিব কিন্তু সৰ্বসাধাৰণ জনগণৰ বাবে কোন দলৰ চৰকাৰ থাকে সেয়া বিচাৰ্য বিষয় নহয় কিন্তু সকলোৱে যিহেতু এটা গভীৰ আস্থাৰে বিশ্বাসেৰে এখন দলক যিহেতু তেওঁলোকে চৰকাৰ পতাৰ সেইখিনি সুযোগ দিয়ে জনগণে গতিকে তেওঁলোকে বিচাৰে যে যিসমূহ মহাসংকট যিসমূহ মহামাৰী আমালৈ আহিব তেওঁলোকে যাতে তাৰ পৰা সংকটৰ পৰা ৰক্ষা কৰিব পাৰে সেই বিশ্বাসতে যিহেতু এখন চৰকাৰ পতা হয় আৰু এই এতিয়া যিহেতু আমি জনাইছোঁ যে অসমবাসী ৰাইজে একেলগে কেইবাটাও সমস্যাৰ সৈতে যুঁজ দিবলগীয়া হৈছে এই মহাসংকটৰ পৰা আচলতে কোনে উদ্ধাৰ কৰিব সেই প্ৰশ্ন এতিয়া অসমবাসী ৰাইজৰ মনত কাৰণ কেইবাটাও সমস্যাৰ সৈতে যুঁজ দি সকলো ভাৰাক্ৰান্ত কিন্তু সমাধানৰ পথ কোনো দেখা নাই যদিও কোৱা হয় যে চৰকাৰী পক্ষৰ ফালৰ পৰা আমি সকলো কৰিছোঁ কিন্তু যদি কৰিছে তাৰ আচলতে বাস্তৱ ছবিখন ক'ত তাৰ ফল ক'ত আৰু বিৰোধীয়ে কোৱাৰ দৰে যে তেওঁলোকৰ সময়ত কৰিছিল বা এতিয়া কৰা নাই যদি তেওঁলোকৰ সময়ত কৰিছিল তাৰো কিয় ফল আমি দেখা পোৱা নাই আচলতে সৰ্বসাধাৰণ লোক এতিয়া ভাৰাক্ৰান্ত এই সকলো সমস্যাৰ সৈতে যুঁজি যিহেতু কৰোণাটো ইমান ডাঙৰ মহামাৰী তাৰ সেইটোতো যিখিনি মানুহ মৃত্যু হৈছে তাৰ ওপৰত যিয়ো এটা এডিচনেল বাৰ্ডেন এইটো সময়ত যদি বেলেগ সময় হয় বেলেগ কথা কাৰণ সেইকাৰণে এতিয়া যিটো দেখা গৈছে আৰু দৃষ্টিবিলাক প্ৰায় দৃষ্টিবিলাক ইয়াৰ কাৰণে প্ৰিপেয়াৰ হৈ আছে আৰু যিটো আমাৰ ৰিপৰ্ট এজন যোৱাকালিলৈকে যোৱাকালি ৰিপৰ্টৰ কাৰণে প্ৰায় টোটেল কেছ 217টা মেলেৰিয়া কেছ তাৰে দুজনৰ মৃত্যু হৈছে আৰু সেইদৰে যিটো AES বুলি কোৱা হয় একুৱাৰ্ড এনচেফেলাইটিছ চিণ্ড্ৰম যিটো হয় তাৰে 340 জনৰ হৈছে তাৰ মৃত্যু হৈছে 50 আৰু নন জেই জেইও নহয় ধৰি লওক জেইও নহয় AESও নহয় স্কাপ ফাইবাৰ্ছ হ'ব পাৰে বা লেক্টোপ্ৰছিছ হ'ব পাৰে এনেকুৱা বিভিন্ন ধৰণৰ যিবিলাক ভাইৰেল ডিজিজ আছে তেনেকুৱা ধৰণৰ প্ৰায় 151 কেছ আছে তাৰ সেইসমূহ তাৰ ডেট হৈছে 24 সেইবিলাক ডায়গনচিছ হ'ব লাইক এখন ICMR বা ডিষ্ট্ৰিক্টৰ চেণ্টেলেন চাইডে তেওঁ ডায়গনচিছ কৰিব তাৰ ডেংগুত কিন্তু ভাল খবৰ ডেংগুত এইটো সময়ত যোৱা বছৰ ডেংগু ডেট আছিলে কিন্তু এইটো সময়ত আপোনাৰ ডেংগুৰ 19টা কেছ কিন্তু ডেট নাই মই আগৰ পৰাই কৈ আহিছোঁ যে ৰাজ্যখনত কৰোণাত যিমান মৰিছে কৰোণাৰ নামত চিকিৎসাৰ অভাৱত তাতকৈ 100 গুণ বেছি উঠুকাইছে কাৰণ
করোনার রিপোর্ট ছদিন সাত দিন পিছত পাইছে, আজিও ছদিন সাত দিনের মূরতে করোনার রিপোর্ট পাই আহিছে। গতি এই ছদিন সাত দিন এটা বেমারে কেতিয়াও গাত লৈ পেলাই এজন মানুষ বেমার এটা গাত লৈ পেলাই মানুষ এজনে জীবিত অবস্থা থাকিব নোৱাৰে। কোনবাৰ যদি সাধারণ একটা রোগ হয়েছে, কোনবা এদিন দুদিন যদি কিবা একটা রোগত ভুগিছে, তেতিয়া হলেও মানুষগুলি সোয়াব লৈ পেলাই সাত দিন পিছত রিজাল্ট দিয়া মানে সেই মানুষগুলি আলটিমেটলি মৃত্যুমুখত পড়ব। তেওঁর কিডনিটো ড্যামেজ হয়েছে, তেওঁর হার্টত গৈ পেলাই ইতিমধ্যে ইনফেকশন হয়েছে, কারণ জৈন্ডিস বেমারটাও তেনেকুৱা, আন বেমারগুলো তেনেকুৱা ধরনের একো একোটা বেমারের ছদিন সাত দিনের ভিতর মানুষ এজনক শেষ করে দিব পারে। তেনেকুৱা বহু পেশেন্টর খবর আমালৈ আহি আছে। মই আপনাদের এই তথ্য দিব খুঁজছো যে মোর নিজের পরিয়ালত তিনিগৰাকী ব্যক্তি এই করোনার নামত ট্রিটমেন্টের অভাবত ঢুকাইছে। বারে বারে ডক্টরক ফোন করার পিছত তেওঁলোকক বারে বারে কৈছে যে তেওঁলোক যেহেতু 70+ এইজ, গতি তেওঁলোক হসপিটাল নহা ভাল, ঘরতে কিবা ট্রিটমেন্ট করে থাকা ভাল, যার ফলত ব্যক্তিগৰাকী ঢুকাল। এনে ঘটনা প্রতিটো পরিয়ালত হৈছে, প্রতিটো পরিয়ালত। মই কৈছোঁ যে এগৰাকী পেশেন্ট পঠিয়ালো GMC-ত, তেখেতক কলে করোনা আগতে টেস্ট করে পেলায় তেওঁৰ ট্রিটমেন্ট করা হব, তেওঁৰ কিডনিটো ড্যামেজ হল, যোৱা তিন দিন আগতে পেশেন্টগৰাকী ঢুকাল আর 9,00,000 টাকা খরচ হওয়ার পিছত, তার মানে সাধারণ মানুষের অবস্থা কি হয়েছে? এইদরে নিতৌ বহু পেশেন্টর মৃত্যু হয়েছে, বহুতে আত্মহত্যা করেছে, বহুতে এনেকুৱা কিছু গাঁৱত ঘটা ঘটনার খবরে হয়তো কাকতে পত্র ওলোৱা নাই। আর কোৱাৰ দৰে করোনা যিমান সংখ্যক লোক আক্রান্ত হৈছে, করোনার নামত কোনো ধরনের আসলতে স্বাস্থ্যজনিত যে সমস্যা তার বাবে চিকিৎসা নোপাক এইখান রাজ্যত কিন্তু মার্চ মাহৰ পৰা বহু লোকৰ প্রাণহানি হয়েছে বা শাস্তি পাবলগীয়া হয়েছে, ভারাক্রান্ত হয়েছে। গতি করোনার নামত যাতে অন্যান্য যুক্ত সমস্যা সেই সমস্যাক সমানে গুরুত্ব দিয়ে সহযোগিতার মাজে যাতে সকল বিভাগ আগবাঢ়ি যায়, যাতে রাজ্যবাসী যি সমস্যার সঙ্গে যুঁজি আছে সমাধান লাভ করব পারে, সে আমি সকলে বিচারিছো। আর এই প্রসঙ্গত কথা পাতি থাকিম সিটি18-ত। এইখিনিতে সময় হয়েছে এটা বিরতি। খনেক বিরতির পাছত পুনৰ উভতি আহিছো, আপুনি চাই আছে সিটি18। অসম বিধানসভার আসন্ন নির্বাচনত কাক কাক প্রার্থিত্ব দিব তাক লৈ এতিয়া স্বজন তোষণৰ রাজনীতি আৰম্ভ হৈছে অসম প্রদেশ কংগ্রেসত। এফালে সভাপতির গোট, আনফালে সাংসদ প্রদ্যুৎ বৰদলে আৰু বিৰোধী দলপতি দেৱব্রত শইকীয়াৰ গোট ব্যস্ত এতিয়া প্রার্থীর তালিকা প্রস্তুত। কাক কাক দিব প্রার্থিত্ব, প্রদেশ কংগ্রেসত আৰম্ভ ৰাজনীতি। এয়া প্রদেশ কংগ্রেসের সভাপতি রিপুন বরা। সভাপতি রিপুন বরার পক্ষত প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ, লগত প্রাক্তন মন্ত্রী রকিবুল হুসেন। এই তিনি নেতাই গুৱাহাটীত এক গোপন বৈঠকত মিলিত হয়। নির্বাচন হবলৈ আরো 8 মাহ সময় বাকি আছে। 8 মাহের 3 মাহ সময় নির্বাচন আয়োগে নিজেই লব, আপনাদের জানে স্পেসিফিক সময়ের প্রয়োজন আছে। নির্বাচন আয়োগে 3 মাহ ললে তার মানে ইলেকশনলে 5 মাহ আছে। গতি রাজনৈতিক দলবিলাকে নিজের মাজত কুচকাওয়াজ করবই লাগবে। বুধবারে মিলিত হয় গোপন বৈঠক, বৈঠকত প্রস্তুত করলে প্রার্থীর তালিকা হয়। আসন্ন বিধানসভা নির্বাচনের বাবে সভাপতি রিপুন বরাই প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ আর প্রাক্তন মন্ত্রী রকিবুল হুসেইনক লৈ প্রস্তুত করলে প্রার্থীর তালিকা। এই তালিকাত নিজ নিজ পছন্দর প্রার্থীক দলীয় টিকট প্রদান করার বাবে ঠিক করলে বলে জানিব পৰা যায়। এই কথা দলের মুখপাত্র দুর্গাদাস বড়ুয়েও স্বীকার করে নিউজ18-র সম্মুখত। মুখপাত্র দাসবড়ুয়ে কলে দলীয় টিকট প্রদানের বাবে আলোচনা হয়েছে, এয়া সকল দলেই করে, আমিও করছো। কাক কাক টিকেট দিলে জিকিব, কাক কাক টিকেট দিলে নিজিকিব, এনেকুৱা ধরনের প্রারম্ভিক কথাবিলাক পতাটো মই উচিত বলে ভাবো। আর যদি পাতিছে এই অশুদ্ধ কথা হওয়া নাই, শুদ্ধ কথাই হয়েছে। আর তেনে ধরনের প্রস্তুতি চলাবই লাগবে এইসময়। কিন্তু দলীয় টিকট প্রদানক লৈ সভাপতি রিপুন বরাই করা গোপন বৈঠকলৈ মতা হওয়া নাছিল বিরোধী দলপতি দেবব্রত শইকীয়া। বৈঠকৰ ভূ নাপালে বিরোধী দলপতি দেবব্রতে, খবর নাপালে সাংসদ প্রদ্যুৎ বৰদলৈয়ে। ফলত বিরোধী দলপতির গুরুত্ব ক্ষুণ্ণ সভাপতি রিপুন বরার ভূমিকা। এই সন্দৰ্ভত মুখপাত্র দুর্গাদাস বড়ুয়ে কি কয় শুনক। কমিটি হিসাবে আলোচনা করা নাই, নিশ্চয় যিকেজন মানুষ গোট খাইছে একজনের কথা পাতিছে, আর ভবিষ্যতে কমিটি হিসাবে এই কথাবিল কোনেওতো লুকাই করব নয়, লুকাই করব বিষয়ে নহয় টিকেট সিলেকশনটা, আর চূড়ান্ত সিদ্ধান্ত আমার রাজ্যত নহয়,
আমার এআইসিসিয়ে যেহেতু চূড়ান্ত সিদ্ধান্ত লয়। পিছে লোভী রাজনীতিত ব্যস্ত প্রদেশ কংগ্রেসে কাক কাক দিব আসন্ন বিধানসভার টিকট। মুখপাত্র দুর্গাদাস বড়োর দাবি আন দলেরে করা হব বুঝাবুঝি। বিজেপি বিরোধী বিজেপির লগত বিপিএফ এজিপি আছে তেওঁলোকক বাদ দি তেওঁলোকৰ পৰা যদি ওলাই আহে তেওঁলোককো, যদি কালি এজিপি ওলাই আহে, যদি বিরোধী শিবিরত আহিব বিচাৰে, কাইলে যদি বিপিএফ ওলাই আহে বিরোধী শিবিরত আহিব বিচাৰে তেওঁলোককো ম্যাক্সিমাম স্যাক্রিফাইসটো আপোনাক কৈছো কি, বিরোধী রাজনৈতিক দলবিলাকৰ লগত লগ লাগিলে সিট স্যাক্রিফাইস কৰিব লাগিব। ম্যাক্সিমাম পোন প্রথমবারের কারণে ইতিহাসত দেখিব কংগ্রেসে যথেষ্ট সিট স্যাক্রিফাইস করব। কিন্তু এই বুঝাবুঝিয়ে কিমান লাভবান্বিত করব কংগ্রেসক? তরুণ গগৈ, রিপুন বরা আর রকিবুলর মতে দিয়া হব নাকি প্রার্থিত্ব? ক্যামেরা পার্সন হিতেশ ডেকার সঙ্গে বিজু কুমার ডেকা, নিউজ 18 অসম নর্থ ইস্ট। আর সিটি 18 পুনৰ সময় হৈছে খন্তেক বিৰতি। উদেশ্য বিৰতিৰ পাছত মঙলদৈত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুন বৰা। ৰিপুন বৰাই পুনৰ উভতি ধৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। অহা নিৰ্বাচনত 100খন আসন লাভ কৰিম বুলি হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰা, অহা নিৰ্বাচনত পুনৰ গোল খাব কংগ্ৰেছে, হিমন্ত বিশ্ব শৰ্মাই কৰা এনে মন্তব্যক উভতি ধৰিলে ৰিপুন বৰাই। ৰিপুন বৰাৰ মন্তব্য, হিমন্ত বিশ্ব শৰ্মাই অসমৰ ৰাইজৰ ঠিকা লোৱা নাই, আগতীয়াকৈ 100খন আসন লাভ কৰিব বুলি অসমৰ ৰাইজে সিদ্ধান্ত ল'ব, কাক ভোট দিব, লগতে যোৱা 15 বছৰ তেওঁলোকে গোল খাইছিল হিমন্তে সময়তহে গম পাব বুলিও ওলোটাই হিমন্তক প্ৰশ্ন উত্থাপন কৰিলে ৰিপুন বৰাই। শুনক, মূৰ্খ হয় নে নহয়, এই চাৰ্টিফিকেট অসমৰ ৰাইজক, আমাৰ বিৰোধী দলক, হিমন্ত বিশ্বৰ চাৰ্টিফিকেট নালাগে আমাক। আমি মূৰ্খনে আমি পণ্ডিত, এই চাৰ্টিফিকেট আমাক হিমন্ত বিশ্বই দিব নালাগে, এই চাৰ্টিফিকেট আমাক অসমৰ ৰাইজে দিব, আগতেও দিছে আৰু ভৱিষ্যতলৈও দিব, অসমৰ ৰাইজে দিব। আৰু কংগ্ৰেছ পাৰ্টি বিৰোধী হোৱাৰ কাৰণে, সমালোচনাৰ কাৰণে কংগ্ৰেছ পাৰ্টি যদি মূৰ্খ হয়, তে মই হিমন্ত বিশ্বক প্ৰশ্ন কৰিব খুজিছোঁ, এই মূৰ্খ পাৰ্টিয়ে যদি দেশ স্বাধীন নকৰিলেহেঁতেন আজি হিমন্ত বিশ্ব শৰ্মা আজি মন্ত্ৰী হ'ব পাৰিলেহেঁতেন নেকি, আজি সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'ব পাৰিলেহেঁতেন নেকি, তাৰে উত্তৰ তেওঁ দিয়ক। কংগ্ৰেছক মূৰ্খ বুলি কোৱাৰ আগতে তাৰ উত্তৰ তেওঁ দিয়ক। গোল কোনে খাব সেইটো সময়ত দেখা যাব। তেওঁ, আমি প্ৰশ্ন কৰিব খুজিছোঁ, তেওঁ অসমৰ 3 কোটি ৰাইজক তেওঁ ঠিকাত লৈ থৈছে নেকি? কাক ভোট দিব ৰাইজে জানে সেইটো কথা। ৰাইজে ইলেকশ্যনলৈ এতিয়াও 8-9 মাহ বাকী আছে। তেওঁ আজিৰ তাৰিখত কেনেকৈ ক'লে মই 100 ছিট পাম? এই ৰাইজ তেওঁৰ পকেটত আছে নেকি? ৰাইজ তেওঁৰ ৰাইজেহে ভোট দিব, ৰাইজেহে ক'ব কাক ভোট দিম কাক নিদিম। তেওঁ কেনেকৈ আজিয়ে ক'ব পাৰিলে যে মই 100খন ছিট পাম? মীনোন্নয়ন বিষয়াক আনুষ্ঠানিক নিযুক্তিপত্ৰ বিতৰণ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। জনতা ভৱনৰ মুখ্যমন্ত্ৰীৰ সভাকক্ষত নিযুক্তিপত্ৰ বিতৰণ অনুষ্ঠান। মুখ্যমন্ত্ৰীৰ সৈতে আছে বিভাগীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য। 12গৰাকী মীনোন্নয়ন বিষয়াক নিযুক্তি প্ৰদান কৰা হয়। 3.35 লাখ মেট্ৰিক টন মাছ অসমত এতিয়া বছৰি উৎপাদন হয় বুলি মত ব্যক্ত কৰিলে পৰিমল শুক্লবৈদ্যই। আজিৰ দিনত বাহিৰৰ পৰা অসমে মাছ আমদানি নকৰিলেও চলিব পাৰিব বুলি মীন মন্ত্ৰীগৰাকীৰ মন্তব্য। আমি থলুৱা মাছেৰে চলিব পৰা হ'লোঁ, আমাৰ পৰা মিজোৰাম, মেঘালয়, অৰুণাচলে মাছ নি আছে বুলিও জনায় মীন মন্ত্ৰীগৰাকীয়ে। মীন বিভাগে বিশেষ সফলতা অৰ্জন কৰিছে, এই ক্ষেত্ৰত বিভাগীয় মন্ত্ৰী আৰু বিষয়া কৰ্মচাৰীক ধন্যবাদ জ্ঞাপন কৰে। মৎস্য উৎপাদন কৰাৰ ক্ষেত্ৰত একচন প্লেন আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা টকা আনিবলৈ প্ৰেৰণ কৰিছোঁ বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই অনুষ্ঠানত মত ব্যক্ত কৰে। মাজুলী বালিচাপৰিত এক উত্তপ্ত পৰিস্থিতি, আৰক্ষী আউটপোষ্ট ঘেৰাও ৰাইজৰ। মালাপিন্ধা গাঁৱৰ ভদ্ৰদলে নামৰ গাঁওবুঢ়াজনক আৰক্ষীয়ে প্ৰহাৰ কৰা আৰু ঘুচিয়াই দাঁত ভঙা ঘটনাক লৈ ৰাইজে থানা ঘেৰাও কৰে। আৰু কালি বান আক্ৰান্ত লোকৰ খবৰ ল'বলৈ গৈছিল গাঁওবুঢ়া, আৰু খবৰ লৈ উভতি অহাৰ পথত আৰক্ষীৰ লোকে এনেদৰে তেওঁক মাস্ক নিপিন্ধাৰ বাবে ঘুচিয়াই দাঁত ভঙিছে আৰু লগতে আৰক্ষীয়ে প্ৰহাৰ কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে। আৰু তাৰ পাছতে আমি দেখুৱাইছোঁ কিদৰে এই ঘটনাক লৈ থানা ঘেৰাও কৰিছে স্থানীয় লোকে। সরকারি ভাই
এবাৰ হৈছে কাজিৰঙাৰ শেহতীয়া খবৰ লৈ কাজিৰঙাত এই পৰ্যন্ত বাৰটা গড়সহমুঠ 125টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে 93টা হুগ্ৰী পহু 5টা মহ 8টা গাহৰি 2টা দলহৰিণৰ মৃত্যু হৈছে ইয়াৰে পথ দুৰ্ঘটনাত 18টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে চিকিৎসাধীন অৱস্থাত 16টা পানীত ডুবি 68টা প্ৰাকৃতিকভাৱে 5টা আৰু অন্যান্য কাৰণত 18টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে বানৰ কবলত কাজিৰঙাত 85% এলেকা 135টা বন শিবিৰৰ তলৰে বাগৰিছে পানী টাইগাৰ ৰিজাৰ্ভৰ 223টা বন শিবিৰৰ ভিতৰত বানৰ কবলত পৰিছে 135টা বন শিবিৰ বৰ্ণাঢ্যক সহায় কৰি বিতৰ্ক সামগ্ৰীৰ বিধায়ক ৰকিবুল হুছেইন নিজে বামত থাকি বৰ্ণাঢ্যক থিয় কৰাই ৰাখিলে একাঠো পানীত কামপুৰৰ দৰঙিয়াল গাঁৱত সাহায্য বিলাবলৈ গৈছিল বিধায়কজন সমৰ্থকৰ সৈতে বামত থিয় হৈ সাহায্য বিলালে ৰকিবুলে ছচিয়েল মিডিয়াত এই সমগ্ৰ ঘটনাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পাছত সমালোচনাৰ সন্মুখীন হৈছে বিধায়কগৰাকী ছচিয়েল মিডিয়াত এই সমগ্ৰ ঘটনাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পাছত বৰ্তমান সমালোচনাৰ সন্মুখীন এগৰাকী বিধায়ক আৰু আমি দেখুৱাইছোঁ দৃশ্য এনেদৰে নিজে বামত থাকি একাঠো পানীত কামপুৰৰ দৰঙিয়াল গাঁৱত সাহায্য বিলাবলৈ গৈছে বিধায়কজনে আৰু সমৰ্থকৰ সৈতে তেওঁ আছে বামত থিয় হৈ আৰু যিসকল লোকে সাহায্য লৈছে তেওঁলোক এনেদৰে বানাক্ৰান্ত লোকসকল আছে একাঠো পানীত আৰু এই দৃশ্য ছচিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে বৰ্তমান সমালোচনাৰ সন্মুখীন হৈছে ৰকিবুল হুছেইন কৰোণাৰ শেহতীয়া খবৰ ভাৰতত কৰোণা সংক্ৰমণ ভয়াৱহভাৱে বৃদ্ধি হৈছে একেদিনাই সৰ্বাধিক লোক কৰোণাত আক্ৰান্ত হৈছে বিগত 24টা ঘণ্টাত কৰোণাত আক্ৰান্ত হৈছে 49,310 জন বৃহস্পতিবাৰে একেদিনাই আক্ৰান্ত হৈছিল 45,720 জন এই পৰ্যন্ত ভাৰতত মুঠ আক্ৰান্ত 12,87,945 জন 30,601 জনলৈ বৃদ্ধি মৃত লোকৰ সংখ্যা বিগত 24 ঘণ্টাত মৃত্যু হৈছে 740 জন আক্ৰান্ত লোকৰ মহাৰাষ্ট্ৰত সৰ্বাধিক 12,854 জন লোকৰ মৃত্যু হৈছে আক্ৰান্ত 3,04,750 জন আৰু 24 ঘণ্টাত বৃদ্ধি পাইছে আক্ৰান্ত লোকৰ সংখ্যা আৰু উদ্বেগজনকভাৱে বৃদ্ধি হৈছে ভাৰতত কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা আমি জনাই আছো বিগত 24 ঘণ্টাত 49,310 জন আক্ৰান্ত বৃহস্পতিবাৰে একেদিনাই আক্ৰান্ত 45,720 জন এই পৰ্যন্ত মুঠ আক্ৰান্ত 12,87,945 জন 30,601 জনলৈ বৃদ্ধি হৈছে মৃত লোকৰ সংখ্যা বিগত 24 ঘণ্টাত মৃত্যু হৈছে 740 জন আক্ৰান্ত মহাৰাষ্ট্ৰত সৰ্বাধিক 12,854 জনৰ মৃত্যু হৈছে আৰু এতিয়ালৈকে আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰত 3,04,750 জন অসমত নতুনকৈ 1,047 জন কৰোণা আক্ৰান্ত চিনাক্ত 28,791 জনলৈ বৃদ্ধি কৰোণা আক্ৰান্তৰ সংখ্যা গুৱাহাটীত কিছু হ্ৰাস পাইছে আক্ৰান্তৰ সংখ্যা বৃহস্পতিবাৰে গুৱাহাটীত চিনাক্ত কৰা হৈছে 219 জন আক্ৰান্ত বিগত 24 ঘণ্টাত 19,000 লোকৰ কভিড পৰীক্ষা কৰা হৈছে ইয়াৰে আক্ৰান্তৰ হাৰ 5.25% অসমত বৰ্তমান চিকিৎসাধীন হৈ আছে 9,368 জন আৰোগ্য লাভ কৰিছে 19,350 জন আক্ৰান্ত কোকৰাঝাৰ উপায়ুক্ত কাৰ্যালয় কণ্টেইনমেণ্ট জ'ন ঘোষণা আজিৰ পৰা 3 দিনৰ বাবে কণ্টেইনমেণ্ট জ'ন আৰু এই কথা ইতিমধ্যে ডি চি ভাস্কৰ ফুকনে অৱগত কৰিছে বৃহস্পতিবাৰে উপায়ুক্তৰ কাৰ্যালয়ৰ 2 জন কৰোণাত আক্ৰান্ত হৈছিল পিয়ন লোহিত চন্দ্ৰ সৰকাৰ আৰু সুৰক্ষা কৰ্মী হাছান আহমেদ আক্ৰান্ত হৈছে কৰোণাত আৰু তাৰ পিছতে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে কোকৰাঝাৰ উপায়ুক্তৰ কাৰ্যালয় আজিৰ পৰা 3 দিনৰ বাবে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে উপায়ুক্তৰ কাৰ্যালয় ইতিমধ্যে জিলা উপায়ুক্ত ভাস্কৰ ফুকনে অৱগত কৰিছে এই কথা আৰু ইফালে বঙাইগাঁৱতো কোভিড 19ৰ ভয়ংকৰ পৰিস্থিতি বঙাইগাঁৱৰ জিলা উপায়ুক্ত ডাক্তৰ এম এছ লক্ষ্মী পিয়াৰ গাড়ী চালক কৰোণাত আক্ৰান্ত হৈছে এছ পি সুবোধ সোণোৱালৰ 5 জন দেহৰক্ষী আক্ৰান্ত অভয়পুৰী থানাৰ এছ আই কৰোণাত আক্ৰান্ত গণ সংক্ৰমণৰ শংকাত বন্ধ বঙাইগাঁৱৰ 9টাকৈ এ টি এম বঙাইগাঁৱতো দেখা পোৱা গৈছে গণ সংক্ৰমণৰ আশংকা আৰু ইতিমধ্যে আমি জনাইছোঁ জিলা উপায়ুক্ত ডাক্তৰ এম এছ লক্ষ্মী পিয়াৰ গাড়ী চালক কৰোণাত আক্ৰান্ত সুবোধ সোণোৱাল এছ পি সুবোধ সোণোৱালৰ 5 জন দেহৰক্ষী আক্ৰান্ত অভয়পুৰী থানাৰ এছ আই কৰোণাত আক্ৰান্ত গণ সংক্ৰমণৰ শংকাত বন্ধ এতিয়া বঙাইগাঁৱৰ 9টাকৈ এ টি এম
আর আমি জানাইছো কিদরে করোনার সমান্তরভাবে রাজ্য জাপানিজ এনকেফেলাইটিসর সংহার এই পর্যন্ত রাজ্য জাপানিজ এনকেফেলাইটিসত মৃত্যু হয়েছে 48 জনের ধেমাজিতো জাপানিজ এনকেফেলাইটিসে তাণ্ডব চলাইছে এতিয়ালৈকে জাপানিজ এনকেফেলাইটিস আর এনকেফেলাইটিস সদৃশ রোগত মৃত্যু হয়েছে তিনগৰাকী লোকর আক্রান্ত হয়েছে 19 জন ইয়ারে 7গৰাকী জাপানিজ এনকেফেলাইটিসত আর 12গৰাকী জাপানিজ এনকেফেলাইটিস সদৃশ রোগত আক্রান্ত হয়ে অসম চিকিৎসা মহাবিদ্যালয় আর আন আন চিকিৎসালয় চিকিৎসাধীন হয়ে আছে ইয়ারে রুণু চুটিয়া নামর বরবিলা বালিগর 13বছরীয় কিশোরীগৰাকী জাপানিজ এনকেফেলাইটিস রোগত মৃত্যু হওয়ার বিপরীতে আন দুগৰাকী লোকর মৃত্যু ঘটিছে এনকেফেলাইটিস সদৃশ রোগত মেডিকেল কলেজ ঢুকালে আর প্রথম যেটা কেস ওলাইছে প্রথমবারের কারণে এবছর সে হল 1st July 2020 লটো 1 তারিখে কমপ্লেন লই আছে অনসেট অফ ফিভার হেডেক উইথ মেন্টাল ডিসঅরিয়েন্টেশন আর 2 তারিখে এখন আমার সিএসএল যে ফুড কম তাতে লোক পজিটিভ ওলাইছে আর এখানে নর্থ লক্ষ্মীপুর এডমিশন হয়েছে আর পেশেন্টও এটা রিকভার হয়েছে কমপ্লিট জাকার্টারপাসীক ভাল খবর দিলে হিমা দাসে জাকার্টা এশিয়ান গেমসর 4x400 মিটার মিক্সড রিলেত হিমা দাসহ ভারতীয় দলের রূপর পদক স্বর্ণ পদকলে উন্নীত হয়েছে স্বর্ণ পদক লাভ করা বাহরেইনের এগারী সদস্য ডপ টেস্টত ব্যর্থ হওয়া এই সিদ্ধান্ত গ্রহণ করা হয়েছে টুইটারযোগে এই খবর দিছে কেন্দ্রীয় ক্রীড়ামন্ত্রী কিরেণ রিজিজুয়ে এই সফলতার বাবে হিমা দাসসহ ভারতীয় দলটলে অভিনন্দন জানাইছে কিরেণ রিজিজুয়ে এই খবরে লগতে সমগ্র ভারতের ক্রীড়াপ্রেমীক আনন্দিত করে তুলেছে আর এই ভাল খবর পুনর্বার জানাব বিচারিছো জাকার্তারপাসীল এই ভাল খবর আছে জাকার্তা এশিয়ান গেমসর 4x400 মিটার মিক্স রিলেত হিমা দাসসহ ভারতীয় দলের রূপর পদক স্বর্ণ পদকলে উন্নীত হয়েছে স্বর্ণ পদক লাভ করা বাহরেইনের এগারী সদস্য ডপ টেস্টত ব্যর্থ হওয়ার পাছতে এই সিদ্ধান্ত গ্রহণ করা হয়েছে আর এই খবর টুইটারযোগে জানাইছে কেন্দ্রীয় ক্রীড়ামন্ত্রী কিরেণ রিজিজু আর সিটি18-র শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে কণ্টেক্ট বিৰতি দিশে রাজ্যের হাজার হাজার শিক্ষার্থী উচ্চ শিক্ষার আসন সীমিত হওয়ার বাবে নামভর্তির পর বঞ্চিত হয়েছে বহু শিক্ষার্থী আর ইয়াকে লৈ এতিয়া হাহাকার লাগিছে শিক্ষার্থী আর অভিভাবকসকলের মাজত নামভর্তিত অনিশ্চয়তা সীমিত আসন বঞ্চিত হব বহু শিক্ষার্থী অভিভাবক শিক্ষার্থীর মাজত লাগিছে হাহাকার প্রতি বছরে বহিরাজ্যলৈ অসমৰ পৰা যায় হাজার হাজার শিক্ষার্থী একমাত্র উচ্চ শিক্ষা গ্রহণের বাবে পিছে এই সকল শিক্ষার্থী এইবার যাব নোৱাৰিব একমাত্র কোভিড-19 বাবে পিছে দুর্ভাগ্যজনকভাবে এক প্রশ্ন আহি পৰিছে এই মুহূর্তত যে এই হাজার হাজার শিক্ষার্থী বাহিৰলৈ যোৱাৰ বিপরীতে এইবার অসমতে শিক্ষা গ্রহণ কৰিব লাগিব পিছে এই সকল শিক্ষার্থী উপযুক্তভাবে শিক্ষা গ্রহণ কৰিব পৰাকৈ এতিয়া রাজ্যৰ মহাবিদ্যালয়ৰ আসনের অভাব যাক লৈ সৃষ্টি হয়েছে এক ডাঙৰ প্রশ্ন চলিত বছৰত ৰাজ্যত উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈছিল 182,260 পৰীক্ষাৰ্থী ইয়াৰে বিজ্ঞান শাখাত 34,847 জন কলা শাখাত 131,794 জন বাণিজ্য শাখাত 15,619 জন আৰু এই সকলোবোৰ শিক্ষাৰ্থীৰ বিপৰীতে ৰাজ্যত আছে মাথোন 484 মহাবিদ্যালয় কিন্তু এই কলেজসমূহত আছে প্রায় 70,000 আসন পূর্বে বহু শিক্ষার্থী বাহিৰলৈ শিক্ষা গ্রহণের বাবে যোৱা হেতুকে এক স্বাভাবিকতা দেখিবলৈ পোৱা গৈছিল কিন্তু করোনা মহামারীয়ে সকলোতে লগালে উলট পালট যাৰ বাবে উচ্চ শিক্ষার আগ্রহ থকা পিছতো বাহিৰলৈ যাব নোৱাৰিব শিক্ষার্থী সেয়েহে সীমিত আসনের ওপর আহিব আন এক ফেঁচা পিছে এই ক্ষেত্রে আসন বৃদ্ধি করার কোনো পদক্ষেপ নাই উচ্চ শিক্ষা সঞ্চালকালয়ৰ শিক্ষাখণ্ডৰ এনে কাণ্ডক লৈ সমালোচনা বিরোধী দলপতি দেৱব্ৰত শইকীয়াৰ নিয়ম অনুসৰিও বহুখিনি
প্রতিষ্ঠান, শৈক্ষিক প্রতিষ্ঠান চৰকাৰীকৰণ কৰি তাতো ছাত্র ছাত্রীসকল নামভর্তি কৰাবলৈ গ'ল হয় আৰু বহুত শিফ্ট দিয়া হয়, মৰ্নিং শিফ্ট, ইভিনিং শিফ্ট। সেই গতিকে চৰকাৰখনে এনেকুৱা ধৰণৰ কিছুমান পদক্ষেপ ল'ব লাগিব আৰু যদি এইখিনি নকৰে এইবছৰ পৰিস্থিতি আৰু মানে আসনৰ সংখ্যা যথেষ্ট কম হ'ব, এইটো একেবাৰে নিশ্চিত। ৰাজ্যত উচ্চ শিক্ষাৰ আসন বৃদ্ধিৰ পৰামৰ্শৰে পূৰ্বে স্মাৰক পত্ৰ দিয়া বুলি দাবী কৰি বিষয়টো গুৰুত্ব সহকাৰে লোৱাৰ আহ্বান ৰাজ্যৰ শিক্ষামন্ত্ৰীলৈ দেৱব্ৰত শইকীয়াৰ। কেন্দ্ৰ চৰকাৰৰ ওচৰত আৰু অসম চৰকাৰৰ ওচৰত আজিৰ পৰা প্ৰায় দুবছৰ আগত আমি এখন মেমৰেণ্ডাম দিছিলোঁ। তেতিয়া কৈছিলোঁ অসমত উচ্চ শিক্ষাৰ আসন বৃদ্ধি কৰিব লাগে। অৱশ্যে অনলাইন যোগে নামভৰ্তি প্ৰক্ৰিয়া চলি থকাৰ মাজতেই ৰহস্যজনকভাৱে এই ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই শিক্ষা বিভাগে। সেয়েহে এতিয়া সীমিত আসনত নামভৰ্তি লাভ নকৰা শিক্ষাৰ্থীৰ ভৱিষ্যত কি হ'ব সেয়াহে কোটি টকীয়া প্ৰশ্ন। কেমেৰাত মনোজৰ সৈতে বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ভৰলুকাণ্ডৰ তদন্তৰ নিৰ্দেশ অসম আৰক্ষীৰ। পশ্চিম কংগ দলৰ উপ আৰক্ষী আয়ুক্ত কৰিব সমগ্ৰ ঘটনাৰ তদন্ত। এই ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। ভৱিষ্যতে যাতে এনে ঘটনাত জড়িত আৰক্ষীক এসপ্তাহৰ বাবে বাধ্যতামূলক প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব অসম আৰক্ষীয়ে, সেই কথা তেওঁ নিশ্চয়তা প্ৰদান কৰে। সকলো আৰক্ষী সেৱাৰ মনোভাৱেৰে কৰ্তব্যত নিয়োজিত হবলৈ আহ্বান জনালে সঞ্চালক প্ৰধানগৰাকীয়ে। ইফালে প্ৰহৃত কিশোৰটিৰ ঘৰত উপস্থিত হৈ আৰক্ষীৰ ভুল স্বীকাৰ কৰে বিশেষ শাখাৰ অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। উল্লেখ কৰিব পাৰি যে বৃহস্পতিবাৰে পিতৃৰ সৈতে ফাৰ্মাচীলৈ যোৱা অৱস্থাত এটি দিব্যাংগ কিশোৰক প্ৰহাৰ কৰিছিল আৰু তাৰ পাছতে ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া। আৰু আমি জনাইছোঁ কিদৰে পিতৃৰ সৈতে ফাৰ্মাচীলৈ যোৱা অৱস্থাত এটি কিশোৰক আৰক্ষীয়ে প্ৰহাৰ কৰিছিল আৰু তাৰ পাছতে ঘটনাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। আৰু শেহতীয়াকৈ ভাস্কৰ জ্যোতি মহন্তই এই সন্দৰ্ভত তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু সমগ্ৰ ঘটনাক তেওঁ দুৰ্ভাগ্যজনক আখ্যা দিছে। লগতে তেওঁ জনাইছে যে ভৱিষ্যতে এনে কাৰ্য পুনৰ সংঘটিত নহয় আৰু এনে ঘটনাত জড়িত আৰক্ষীক এসপ্তাহৰ বাবে বাধ্যতামূলক প্ৰশিক্ষণৰ ব্যৱস্থাও কৰিব অসম আৰক্ষীয়ে। সকলো আৰক্ষীক তেওঁ সেৱাৰ মনোভাৱেৰে কৰ্তব্যত নিয়োজিত হ'বলৈ আহ্বান জনায়। এজন বিশেষ পুলিচৰ ব্যক্তিয়ে কাৰোবাক ৰখাওঁতে, তেওঁলোকে মটৰচাইকেলত গৈ আছিলে দুচকীয়া বাহনত গৈ থাকোঁতে, এজন দুৰ্ভাগ্যক্ৰমে এজন শিশু, 17 বছৰীয়া এজন ব্যক্তি, তেওঁ বিশেষভাৱে সক্ষম ব্যক্তি বুলি আমি পিছত গম পাইছোঁ। সেই মুহূৰ্তত তেওঁ পিঠিত এটা মাৰ এটা লাঠিৰ কোব এটা পৰিলে বুলি আমি গম পাইছোঁ। আৰু তেওঁৰ দেউতাকৰ নাম পলাশ চলিহা, শান্তিপুৰৰ। তেখেতে এটা ফেচবুক পোষ্ট দিছিলে আৰু এইটোকে লৈ পেলাই অসম পুলিচক আপোনালোকে, মাননীয় সদাশয় ৰাইজে, অসম পুলিচৰ এপ্ৰ'চটোক যাতে কেতিয়াও ভুল নুবুজে সেইটোকে মই ক'ব বিচাৰোঁ। অসম পুলিচে শিশুৰ, বিশেষকৈ দুৰ্গত শিশুৰ কাৰণে অহৰ্নিশে বহু বছৰ ধৰি পেলাই বিভিন্ন ধৰণৰ কাম কৰি আছে। আপোনালোকে নিশ্চয় গম পায় আশ্বাস প্ৰকল্পৰ কথা, শিশু যাৰ বাপেকক হত্যা কৰা হৈছে, তেনেকুৱা প্ৰায় 1200তকৈও বেছি শিশুক তেওঁলোকৰ পঢ়া শুনাৰ দায়িত্ব অসম পুলিচে নেশ্যনেল ফাউণ্ডেশ্যন ফৰ কমিউনেল হাৰ্মনীৰ সহযোগত আমি কৰি আছোঁ। আৰু এই যিটো ঘটনা হ'ল কালি, এইটো এটা বিচ্যুতি, এইটো অসম পুলিচৰ চৰিত্ৰ নহয়। লগে লগে আমাৰ মানুহ গৈছে, আমাৰ জ্যেষ্ঠ বিষয়াই তেখেতলোকৰ ঘৰ ভিজিট কৰিছে আৰু তেখেতলোকক সান্ত্বনা দিছে আৰু যে ভুলটো আমাৰ ফালৰ পৰা হৈছে সেইটো স্বীকাৰ কৰিছে আৰু কমিশনাৰ পুলিচে এই সংক্ৰান্তত এটা অনুসন্ধানৰ কাৰণে কাৰোবাক দায়িত্ব দিছে। গতিকে এই বিষয়ত নিশ্চয়কৈ অনুসন্ধান চলিব। আৰু ইয়াৰ লগতে সময় চিটি 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।